চাওক, আমিতো বহু দিনৰ পৰাই কৈ আছোঁ আপোনালোকক যে কংগ্ৰেছে আৰু কংগ্ৰেছ আৰু AIUDFৰ অসমত তেখেতসকলৰ এটা বুজাপৰা আগৰ পৰাও আছে, এতিয়াও আছে আৰু ভৱিষ্যতেও থাকিব, আৰু তাৰ ইংগিত কালি বদৰুদ্দিন আজমল চাহাবে নিজেই দিছে। আৰু এইবিলাক ইতিহাস আছে, যদি আপোনালোকে আগৰ দুটা তিনিটা লোকসভা ইলেকশ্যন চাবলৈ যায়, এনেকুৱা দেখুৱাই তেওঁলোকে মানে এলায়েন্স কৰে আৰু নেদেখুৱাই এলায়েন্স কৰে। আমি সেই দলটোত আছিলোঁ, আমি জানো। এতিয়াও তেওঁলোকৰ মাজত ভাই ককাইৰ এই প্ৰেম এতিয়াও তেওঁলোকৰ আছে, আৰু অনাগত দিনত আমি কৈছোঁ না বদৰুদ্দিন আজমল থাকিব না কংগ্ৰেছ থাকিব অসমত। একেবাৰে আপোনালোকে লিখি ৰাখক, এইখন অসমত না বদৰুদ্দিন আজমল AUDFৰ ইয়াত কোনোবা বিধায়ক MP থাকিব আৰু লগতে কংগ্ৰেছৰ কোনোবা থাকিব। এই কথাটো আপোনালোকক আজি কৈছোঁ। আৰু আমাৰ যি সংকল্প আছে, মুখ্যমন্ত্ৰী ডাঙৰীয়াই যি সংকল্প লৈছে যে আমি মিনিমাম 12খন আসন আমি অসমত লাভ কৰিবলৈ আমি সমৰ্থন, তাৰ কাৰণে আমি প্ৰস্তুতি আৰম্ভ কৰিছোঁ। যে তেওঁলোকে যে কৈ আছে আমি পৃথক পৃথক নিৰ্বাচন কৰিম, কাৰ ভোটৰ আশাত আছে তেওঁলোক আপোনালোকে জানে? সেইসকল ব্যক্তিৰ আশাতে তেওঁলোক দুয়োটা দল ব্যস্ত হৈ আছে। আৰু অনাগত দিনত দেখিব যে দুটা দল যদি একলগ নহয়, তেওঁলোকৰ আকৌ পৰাজয় নিশ্চিত। আপুনি চাই আছে ND24, সৰ্বশ্ৰেষ্ঠ নহয় সৰ্বোত্তমৰ দৌৰত।